এয়া দিগন্ত ভাই ই এখন গাড়ি বনাইছিল মোক বহুত দিন আগতে কৈছিল কিন্তু আহিব পৰা নাছিলু এতিয়া গাড়িখন মানে প্ৰবলেম হৈ গল নকি পাতা হয় মানে বাহিৰত থাকি থাকি নষ্ট হৈ গল এইখনে সেইখন গাড়ি যিখন গাড়িৰ কথা ডিম্পুদাই আপোনালোকক অলপত কল এইখন গাড়ি আপোনালোকে ডিম্পুদাৰ ভিডিঅ'ত দেখিবলৈ পাল হয় কিন্তু মোৰ লগত কষ্ট হ'ল কি যেতিয়া মই এই গাড়িখন বনাইছিলো তেতিয়া মোৰ তেতিয়া ডিম্পুদাৰ লগত মোৰ কোনো ধৰণৰ যোগাযোগ নাছিল আৰু যেতিয়া ডিম্পুদাৰ লগত মোৰ যোগাযোগ হ'ল তেতিয়া গাড়িখন মোৰ লগত নাথাকিলে কাৰণ সেইখন ৱেষ্ট মেটেৰিয়েলৰে মই বনাইছোঁ তো ৱেষ্ট মেটেৰিয়েলনো কিমান দিন থাকিব এইখন বনাই 3 বছৰ হ'লে তো এতিয়া মই আৰু মই কিবা এটা ইউনিক প্ৰজেক্ট বনাই আছোঁ বাৰু তো কমপ্লিট হ'লে নিশ্চয় ডিম্পুদাক জনাম আৰু আপোনালোকে ভিডিঅ'টো নিশ্চয় ডিম্পুদাৰ চেনেলত চাব পাৰিব বা মোৰ চেনেলতো চাব পাৰিব যদি আপোনালোকে মোৰ ছাবস্ক্রাইবাৰ হয় তো এতিয়া আজি আমি মই এইখন গাড়ী আপোনালোকক দেখাম এইখন গাড়ী কেনেকৈ বনাইছোঁ সেইটো দেখুৱাব নোৱাৰিম কাৰণ তেতিয়া মই কেনেকৈ বনাইছিলোঁ সেইবোৰ ভিডিঅ' কৰা নাছিলোঁ কিন্তু মই ষ্টেপ বাই ষ্টেপ কাম কৰি গৈছিলোঁ ন তো সেই হিচাপত মোৰ কিছুমান ফুটেজ আছিলে মই কিছুমান ভিডিঅ' কৰিছোঁ তো সেইবোৰে আপোনালোকক দেখাম কিছুমান ফটোজো আছে সেইবোৰে আপোনালোকক দেখাম তো ব'লক ভিডিঅ'টো আৰম্ভ কৰিম আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগে তো নিশ্চয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে মোৰ বেল আইকনটো প্ৰেছ কৰি দিব এইখনে আছিলে মোৰ সেই গাড়ীখন চাওক মই ৱেষ্ট মেটেৰিয়েলৰ পৰা এইখন গাড়ী বনাইছোঁ আপোনালোকে দেখা পাই আছে গাড়ীখন সম্পূৰ্ণ হোৱাৰ আগতে কেনেধৰণৰ আছিল অৰ্থাৎ ভিতৰত মই কি কি বস্তু ব্যৱহাৰ কৰিছোঁ ইয়াতে চাওক মই থাৰ্মকল প্লাইবৰ্ড কিছুমান বাঁহ কাঠ এইবোৰেদি মই এই গাড়ীখন সাজিছোঁ আৰু আপোনালোকে দেখা পাইছে ইয়াতে সৰু সৰু চকা এইটো সৰু চাইকেলৰ চকা ইয়াতে দেখা পাইছে ষ্টেৰিং আমাৰ এক্সেলেটাৰ গিয়াৰ বক্স এই গোটেইখিনি এইটোৱে হ'ল মেইন মালটো আপোনালোকে চাওক ইয়াতে এইটো এটা ইলেক্ট্ৰিক চাইকেলৰ মটৰ হয় তো ইলেক্ট্ৰিক চাইকেলৰ মটৰ মই এখন 4-চকীয়া বাহনত লগাই মই এইখনলৈ বহুত দূৰ দূৰণিলৈকে যাত্ৰা কৰিছোঁ এইটো মোৰ প্ৰথম টেষ্টিঙৰ ভিডিঅ' আছিলে মই ফাৰ্ষ্ট যেতিয়া গাড়ীখন বডিটো বনাই মই গাড়ীখন টেষ্ট কৰিবলৈ ওলাইছিলোঁ গাড়ীখনৰ বডিটো আৰু কিছুমান আপগ্ৰেড কৰি মই আকৌ এবাৰ টেষ্ট কৰিবলৈ গাড়ীখন চলাই চাইছিলোঁ এইটো তেতিয়াৰ ভিডিঅ' যেতিয়া গাড়ীখন অলমষ্ট কমপ্লিট হৈছেই এইখন হ'ল মোৰ ফাইনেল গাড়ীখন চ' কেনেকুৱা লাগিছে আপোনালোকে নিশ্চয় কমেণ্ট বক্সত জনাব আৰু যদি ভিডিঅ'টো ভাল লাগিছে তো প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব